ইমান নিম্নত যাব নালাগে, পলিটিক্সৰ একটা স্তৰ থাকিব লাগে। এই মানুহজনক কৰ পৰা উঠাই আনিছে কংগ্ৰেছে আমি নাজানো, জংলী মানুহ। এইটো সিহঁতৰ ইণ্টাৰনেল পলিচি, কি কৰিব নকৰিব এইটো আমাক ক'ব লগা নাই, আৰু আমি মাতিব নালাগে, বেয়া দেখায় তো। আমি অন্যৰ ঘৰত গৈ কিবা ইণ্টাৰফেন্স কৰিম? মই শুনা নাই, মই দেখা নাই, আপোনালোকে কৈছে, এইটোৰ ওপৰত মই এটা ৰিয়েকশ্যন দিছোঁ। হা, যে এইটো যদি হয়, মতবিসকলে ভাল চিন্তা কৰি আছে যে বিজেপিক অসমৰ পৰা ৰুদ্ধিব কৰিব লাগে, যদি হয় আমি এক হ'ব লাগে, এইটো ভাল কৰিছে। আমি ছয়মাহৰ পৰা যিটো কৈ আছোঁ, যিটো ৰূপত বিপুল বৰাই বুজা নাই, ৰিপুল বৰাই বুজা নাই, আৰু কেউ কেউ বুজা নাই, যদি দুইজনে বুজিছে এইটো ভাল, এটা ভাল লক্ষণ আছে, খুব লক্ষণ বঢ়িছে। আরে বিরোধী অক্ষমঞ্চ কত রে বাবা, আপনার খালি বিরোধী অক্ষমঞ্চ অক্ষমঞ্চ আজি কেন কংগ্রেসে এটাও টিকিট নি দিয়ে গৌরব আমার কেন অখিল গগৈ দিব নাকি আমি না জানো, আর লুরিন যত দিয়ে দিলে দিয়ে বাকি সব দেখাই দিব আন্ডা।